হাই ফ্ৰেণ্ডছ, কি খবৰ? দাদাসকল আপোনালোকক কৰিছোঁ, আপোনালোকৰ কি খবৰ? নিশ্চয় ভালে আছে, আমাৰো ভাল। আজি আমি নতুন ভিডিঅ' এটা লৈ পেলাই আহিছোঁ আপোনালোকৰ সন্মুখত। এইটো হৈছে আপোনাৰ ক্লেৰিয়নৰ পাৰ্টি বক্স, দেখা পাইছে আপোনাৰ সন্মুখতে আছে। আমি আনবক্সিং কৰি ৰাখিছোঁ, যিহেতু ইয়াতে খোলাত অকণমান অসুবিধা হয়, সেইটো কাৰণে আমি আগতে ৰেডি কৰি লৈছোঁ। এতিয়া বক্সটো মই আপোনাক অলপমান পৰিচয় কৰাই দিছোঁ। এইটো চাওক, এইটো আপোনাৰ ক্লেৰিয়ন কোম্পানীত হয়। এইটো আপোনাৰ নতুন মডেল হয়, নতুন মডেল আহিছে। এইটো আপোনাৰ মডেল হৈ গ'ল 1100। ইয়াৰ ৱাট যিটো আছে আপোনাৰ 50 ৱাট কৰি আছে। দুটা বক্স আছে 10 ইঞ্চি। ইয়াতে আপোনাৰ দুটা মাইক্ৰফোন লগত ফ্ৰী থাকিব। আৰু আপোনাৰ এইটো মই দেখাই দিছোঁ। এইটো আপোনাৰ দুটা মাইক্ৰফোন আছে, এডাপ্টৰ আছে, এইটো আপোনাৰ ৰিম'টো আছে। আৰু দুটা মাইক্ৰফোন আপোনাৰ একেলগতে চলিব। কাৰকি অপশ্যন আছে, আপুনি নিজে গানো গাব পাৰিব। ইয়াতে মই আপোনাৰ অপশ্যনটো এবাৰ দেখাই দিছোঁ। এইটো হ'ল আপোনাৰ বক্সটো। এইটো আপোনাৰ ডাবল বক্স আছে 10 ইঞ্চি। আৰু পাৰ বক্সৰ আপোনাৰ ৱাট আছে RMS ৱাট 50 ৱাট কৰি, মানে দুটা মিলাই পেলাই 100 ৱাটৰ হ'ব। এইটো আপোনাৰ চুইচ হৈ গ'ল, পাৱাৰ বটনটো হৈ গ'ল। এইটো আপোনাৰ লাইটৰ আছে, এইটো আপোনাৰ লাইটৰ জ্বলিব, খুব ধুনীয়া দেখাত লাগিব। এইটো আপোনাৰ মাষ্টাৰ ভলিউম হৈ গ'ল। এইটো আপোনাৰ মাইক্ৰ' ভলিউম, ইক', ট্ৰেভেল গোটেইবিলাকে আছে। এতিয়া আহক আমি ফটাফট ইয়াৰ এবাৰ ভিডিঅ'টোত আপোনাক চাউণ্ডটো দেখাই দি আছোঁ। চাউণ্ডটো মই প্লে' কৰি দেখাই চাব। এইটো চাউণ্ডটো চালে মই আপোনাক চাউণ্ডটো দেখাইলোঁ, খুব ধুনীয়া চাউণ্ড আছে। আৰু আপোনাৰ দুটা মাইক্ৰফোন আছে। মাইক্ৰফোনটো মই এবাৰ দেখাই দিছোঁ। দুটা মাইক্ৰফোন আপোনাৰ একেলগতে কাম কৰিব। এইটো চাব। হেল্ল' হেল্ল' মাইক টেষ্টিং, হেল্ল' চেক, হেল্ল' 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 মাইক টেষ্টিং, হেল্ল' চেক, হেল্ল' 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 মাইক টেষ্টিং, হেল্ল' চেক, একেলগতে কাম কৰিব। এতিয়া আহক, মই এটা গান গায়ো ভাল পাওঁ, নিজেও গান গাওঁ। এটা গান গাই মই দেখাই দি আছোঁ। মন যায় মন যায় মোৰো মন যায়। এতিয়া চাওক, মই এটা গান গাই দেখাই দিলোঁ। যদি আপোনালোকৰ মন যায় আছে, আপোনালোকৰ কেতিয়াবা আশা কৰি আছে যে আপোনাৰো এটা ঘৰৰ ছিংগাৰ হ'ব, তেতিয়াহ'লে আমাৰ দোকানলৈকে আহক। দুটা মাইক্ৰফোন আছে, আপুনি নিজেও গান গাব পাৰিব আৰু খুব ধুনীয়া লাগিব। চাউণ্ডৰ যিটো কোৱালিটি আছে, চাউণ্ডো খুব ধুনীয়া আছে। আৰু মানে যেতিয়া আপুনি আমাৰ দোকানলৈকে আহি পেলাই এবাৰ চাউণ্ডটো চাব, আপুনি যদি নলওঁ বুলি ভাবে, তথাপিতো আপোনাৰ মানে ল'বৰ কাৰণে বাধ্য হৈ যাব। ইমান ধুনীয়া চাউণ্ড আছে, মানে বাৱাল চাউণ্ড আছে। এইখিনি কথা মই আপোনাক ভিডিঅ'টোত মানে বুজাই ক'ব নোৱাৰিম, বা ভিডিঅ'টোত যিমানখিনি কম সেইখিনি কম হ'ব, আপুনি ভিডিঅ'ত গম নাপাব। গতিকে আমাৰ দোকানলৈকে আহক, প্ৰেক্টিকেলি এবাৰ আহি পেলাই চাই লওক। নল'লেও কোনো কথা নাই, এবাৰ আপুনি অন্ততঃ আমাৰ দোকানলৈকে আহিলে ইয়াৰ ভিডিঅ'টো চাই লওক, চাউণ্ডটো চাই লওক। চাউণ্ডটো ভাল লগা পিছত আপুনি লয় নলয় সেইটো কোনো কথা নাই, কিন্তু আপুনি চাউণ্ডটো চালে যে ল'ব, এইটো আমাৰ আশাবাদী আছোঁ। 200% আপুনি ল'বই ল'ব। খুব ধুনীয়া চাউণ্ড আছে। গতিকে এনেকৈ আমাৰ আৰু নতুন নতুন মডেল আহি আছে, নতুন নতুন ভিডিঅ'বিলাক আপোনালোকক আপডেট দি থাকিম, আৰু আপোনালোকে আপডেট পাই থাকিব। আৰু ইয়াৰো যদি আপোনাৰ চাউণ্ডটো ভাল লাগিল, ইয়াৰ মই আপোনাক এইটো কথা কোৱাই নাই। এইটো আপোনাৰ যিটো দাম আছে, দামটো মই অলপ দেখাই দিছোঁ। আপোনাৰ MRP আছে 33,499 টকা, মানে আপোনাৰ 35,000 ইয়াৰ MRP আছে। এইটো আমাৰ যদি দোকানত লয়, এইটো হ'লচেল প্ৰাইজত খুব কমতে পাই যাব, বহুতখিনি কমত পাই যাব। আৰু যিটো আমাৰ ক্লেৰিয়ন ডিলাৰশ্বিপ হয়, আমাৰ এইটো পুৰা নৰ্থ ইষ্টতে ইয়াৰ ডিলাৰ আছে, চব জেগাতে আপুনি ক্লেৰিয়ন প্ৰডাক্ট পাই যাব। আৰু আমাৰ লিমিটেড অফাৰো আছে। গতিকে আহক, আমাৰ দোকানলৈ আপুনি বহুত কমতে পাই যাব। দাদাসকল, যিটো মই আপোনাক চাউণ্ডটো দেখাই দিলোঁ, গতিকে ভিডিঅ'টো বেছি আমি দীঘলীয়া নকৰোঁ। ইয়াতে যিখিনি পাৰোঁ আমি দেখুওৱাৰ চেষ্টা কৰিছোঁ। গতিকে আমি আৰু নতুন ভিডিঅ'ত আপোনালোকক আকৌ লগ পাম। এতিয়া আমি ভিডিঅ'টো সমাপ্ত কৰিবলৈ গৈ আছোঁ। তাৰ আগতে আৰু এটা কথা কৈ দিওঁ, আমাৰ যদি চেনেলটো এতিয়ালৈকে আপুনি লাইক কৰা নাই, শ্বেয়াৰ কৰা নাই, ছাবস্ক্ৰাইব কৰা নাই, সোনকালে লাইক কৰি দিয়ক, ছাবস্ক্ৰাইব কৰি দিয়ক। আৰু আমাৰ দোকানৰ ফোন নম্বৰটো মই দেখাই দিছোঁ। এইটো আমাৰ ফোন নম্বৰ দিয়া আছে, এড্ৰেছো দিয়া আছে। আৰবান মাৰ্কেট, এছ ৰোড, লাখটকীয়া। ফোন নম্বৰ দুটা কৰি দি আছে, দুটাই এভেইলেবল আছে। গতিকে দাদা, আকৌ আমি নেক্সট ভিডিঅ'ত লগ পাম। তেতিয়ালৈকে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। নমস্কাৰ, জয় অসম।